নমস্কাৰ, স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল আছাম চিল্ক ফেক্টৰীলৈকে। আজি আমি আপোনালোকৰ আগলৈকে কেইযোৰমান পাটৰ কাপোৰ আৰু এযোৰ টছৰ কাপোৰ, গোটেইকেইযোৰ আপোনালোকৰ ইউটিউবৰ গ্ৰাহকে কিনিছে আৰু বহুত আমি সঁহাৰি পাইছোঁ ইউটিউবৰ পৰা। আৰু আপোনালোকৰ মৰম চেনেহ এনেদৰে পালে আমি আকৌ আগুৱাই যাবলৈ চেষ্টা কৰিম যিমান দূৰ পাৰোঁ। এইকেইযোৰ গোটেইকেইযোৰ আপোনালোকৰ চেল হৈছে, পাটৰ কাপোৰ, টছৰ কাপোৰ, এইযোৰ টছৰ, বাকীকেইযোৰ পাটৰ, পিয়ৰ পাটৰ, আৰু লগতে লেবৰেটৰী চিলমাৰ্ক পাব। মই দেখাই দিম ভিডিঅ'ত। আহকচোন, গ্ৰাহকে কি কি কিনিলে চাওঁ আমি। এইযোৰ আপোনালোকৰ হোৱাইট কালাৰৰ চিলভাৰ গুণৰ কাম আছে, লগতে আপোনালোকৰ ৰাণী পিংকত মিনা আছে। দেখিছে চিম্পুলৰ ভিতৰত কিমান ধুনীয়া লাগিছে কাপোৰযোৰ। যদিহে এতিয়ালৈকে আপোনালোকে আমাৰ কাষ্টমাৰ গ্ৰুপত হোৱাটছএপত জইন হোৱা নাই, হৈ ল'ব, কাৰণ সদায় সদায় নতুন কাপোৰ দি আছোঁ আৰু লেটেষ্ট ডিজাইন গোটেইবিলাক। এইটো চিলভাৰ গুণা, আৰু কোৱালিটিলৈ আমি কেতিয়াও কম্প্ৰমাইজ নকৰোঁ। আৰু দেখিছে কাপোৰযোৰ ক'তো দাগ বা দাৰ নাই। এইযোৰ ধুবুৰী গ্ৰাহক এজনে কিনিছে। এইটো আপোনালোকৰ লেবৰেটৰী চিলমাৰ্কটো। লগতে এইকেইটা চাইড পাৰি আপোনালোকৰ গোটেই কাপোৰযোৰ হেণ্ডলুম শুৱালকুচিত বনোৱা হৈছে। এইটো আপোনালোকৰ ব্লাউজ পিচটো। আৰু এইখন মেখেলা। এইখন মেখেলাখন আপোনালোকৰ যোৰাটোৰ। মেখেলা চাইজটো হ'ল 40। চাদৰৰ বাতি বনোৱা, এইটো এইটো এটা মোৰ মেখেলা, এইটো এটা মোৰ চাদৰৰ সমানে বহল মেখেলাখন। দেখিছে আপোনালোকে বিৰাট আহল বহলকৈ বনাওঁ আমি। তেন্তে আমি ভিডিঅ'টো বেছি লেট নকৰাকৈ আমি বেলেগ কাপোৰ কেইযোৰ আপোনালোকক খুলি দেখাওঁ। এইযোৰ আপোনালোকৰ লাইট বেঙুনীয়া কালাৰৰ চিলভাৰ গুণা ৱৰ্ক, লগতে অৰেঞ্জ মিনা কালাৰ কম্বিনেশ্যনটো দেখিছে আপোনালোকে। আৰু আমি পাটত বাটোৱালা পাট স্পেচিয়েল ব্যৱহাৰ কৰোঁ। লগতে এইকেইটা আপোনালোকে চাইড পাৰি, গোটেই কাপোৰযোৰ হেণ্ডলুম। এইটো আপোনালোকৰ চিলমাৰ্কটো, যোনটো টেষ্ট ৰিজাল্ট লেবৰেটৰী। এইটো আপোনালোকৰ বিপি এইযোৰৰ। আৰু এইখন মেখেলা। এইখন মেখেলাখন খুলি দেখাইছোঁ। আৰু চিলভাৰ গুণা ৱৰ্কটো আপোনালোকে চাব পাৰে, সম্পূৰ্ণ নিখুঁতভাৱে কাম কৰা হৈছে। আৰু এইখনৰো মেখেলাটো আপোনালোকৰ 40 চাইজৰ, চাদৰ বাতিতে বনোৱা। এইযোৰ আপোনালোকৰ তেজপুৰৰ গ্ৰাহক এজনে লৈছে। আমাৰ ডেছক্ৰিপশ্যনত আপোনালোকৰ
হোৱাটছএপৰ গ্ৰুপৰ লগতে আপোনালোকৰ আমাৰ ফেচবুক পেজৰো লিংক দিয়া থাকিব, তাতে আপোনালোকে জইন হ'ব, সদায় নতুন নতুন আপডেটবিলাক পাব। আৰু ঘৰত বহি আপোনালোকে শুৱালকুছিৰ কাপোৰ ল'ব পাৰিব, আমাক জনাব যদি গ্ৰুপত আপোনালোকৰ কাপোৰবিলাক ভাল লাগে। এইযোৰ আপোনাৰ লাইট পিংক কালাৰ, বেবি পিংক কালাৰ, লগত গ'ল্ডেন গুণা ৱৰ্ক আছে আৰু গুণা চাইনিং দিছে গোটেইকেইযোৰ কাপোৰত আপোনালোকে। ইয়াৰে বিপিটো আপোনালোকে কণ্ট্ৰাষ্টত পাব, ৰাণী পিংকত, লগতে এইখন মেখেলা। মেখেলাখনৰ আপোনালোকে আঁঠুৰ ওপৰলৈকে কাম পাব, লগত গ'ল্ডেন গুণা ৱৰ্ক, আৰু এইখন মেখেলাৰ চাইজ আপোনালোকে 40 চাইজত পাব। এইযোৰ টচৰ হেভি যোৰাটো আমি এইযোৰ প্ৰথমবাৰ মাৰ্কেটলৈ আহিছে, আমাৰো প্ৰথম যোৰা এইটো বনোৱা। এইযোৰত আপোনালোকে চিলভাৰ গুণা আৰু গ'ল্ডেন গুণাৰ কাম পাব, দেখিছে কাপোৰযোৰ কিমান হেভি, আৰু অল অভাৰ বডিত আপোনালোকে কাম পাব কাপোৰযোৰত। লগত মিনাৰো কাম কৰা হৈছে। বিপিটো ইয়াৰে চিম্পলত পাব। চি ইয়াৰ আছিল মাক, এইটো আপোনালোকৰ পিয়'ৰ টচৰ। আহক তেন্তে, বেছি লেট নকৰাকৈ আমি আপোনাক মেখেলাখন খুলি দেখাওঁ। এইটো জোৰ এইখন আপোনালোকৰ মেখেলাখন আঁঠু তললৈকে কাম পাব। আৰু মেখেলাখনো আহল বহলকৈ পাব। যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি দিব। এইযোৰ আপোনালোকৰ অৰেঞ্জ কালাৰত হেভি যোৰা, লগতে গ'ল্ডেন গুণাৰ কাম আছে, লগত আপোনালোকৰ পিংক বেবি পিংক আৰু আপোনালোকৰ গ্ৰীণ কালাৰত মিনা আছে এইযোৰত। পিয়'ৰ পাটৰ কাপোৰ। যদিহে আপোনালোকে দূৰত থাকে বা আমাৰ নৰ্থ ইষ্টৰ পৰা দূৰত থাকে, ধৰক দিল্লী, মুম্বাই, কেলকাতা, তথাপিও আপোনালোকে টেনশ্যন ল'ব নালাগে, আমাক কণ্টেক্ট কৰিব হোৱাটছএপত, আপোনালোকৰ ঘৰলৈকে কাপোৰ আমি পঠাই দিব পাৰিম।
এইটো আপোনালোকৰ চাইড পাৰে এইটো এইটো আপোনালোকৰ পিপিটো আৰু লগতে এইখন মেখেলা এই গোটেইকেইযোৰ আপোনালোকৰ গ্ৰাহকে কিনিছে আমাৰ অনলাইন ইউটিউবৰ পৰা আপোনালোকে ল'ব বিচাৰিলে আমাক জনাব এইখন মেখেলাখন আপোনালোকৰ তেন্তে আমি আজি ভিডিঅ'টো সামৰোঁ বেছি লেট নকৰা আৰু বেছি দীঘল নকৰাকৈ আশা কৰিছোঁ আকৌ এটি নতুন ভিডিঅ'ত লগ পাম আমাৰ আৰু আপোনালোকে এনেকৈ মৰম চেনেহ পালে আমি আগুৱাই বহুতখিনি যাব পাৰিম আশা কৰিলোঁ আকৌ লগ পাম বুলি ধন্যবাদ